নমস্কার শিক্ষার্থীসকল, মই ডক্টৰ অৰ্চনা অধিকাৰীয়ে আজি আপোনালোকৰ লগত ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ কোৰ্চ টু পেডাগজি এণ্ড এছেছমেণ্ট ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ মডিউল নম্বৰ 1 পেডাগজি অৱ আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ বিষয়ে আলোচনা কৰিম। আমি এই ডিছকাশ্যনত কনচেপ্ট অৱ পেডাগজি অৰ্থাৎ শিক্ষা বিজ্ঞানৰ ধাৰণা, দ্য এৰিয়াজ ডিউৰিং আৰ্লি চাইল্ডহুড, আগতীয়া বাল্যকাল স্তৰৰ কিছুমান বিশেষ দিশ আৰু সাম অফ দ্য কেৰেক্টাৰিষ্টিক্স অৰ ফিচাৰ্ছ অৱ আৰ্লি চাইল্ডহুড ষ্টেজৰ বিষয়ে আলোচনা কৰিম। লেটছ ফাৰ্ষ্ট ষ্টাৰ্ট উইথ দ্য কনচেপ্ট অৱ পেডাগজি। এই পেপাৰখন আপোনালোকৰ পেডাগজিৰ লগত জড়িত, গতিকে আমি জানিব লাগিব পেডাগজি মানে কি। পেডাগজি শব্দটোৰ অৰ্থ হৈছে এপ্লিকেশ্যন of method and technique in any field of study or any theoretical concept. অৰ্থাৎ শিক্ষা বিজ্ঞানে শিক্ষাৰ ক্ষেত্ৰত এপ্লাই হোৱা কিছুমান মেথড আৰু টেকনিকক বুজাইছে যিসমূহৰ জৰিয়তে শিক্ষাৰ ধাৰণাসমূহৰ প্ৰকাশ কৰা হয়। ইট ইজ মেইনলি দ্য থিয়ৰী এণ্ড প্ৰেক্টিচ এলং উইথ দ্য হাউ দ্য লাৰ্ণাৰ্ছ আৰ ইনফ্লুয়েঞ্চ বাই দিছ। ই হৈছে মূলত থিয়ৰী, তত্ত্ব আৰু প্ৰেক্টিচ অৰ্থাৎ ব্যৱহাৰিকতা, আৰু এই তত্ত্ব আৰু ব্যৱহাৰিকতাৰ জৰিয়তে শিক্ষাৰ্থীসকল কিদৰে প্ৰভাৱান্বিত হয় সেই বিষয়ে ই আলোচনা কৰে। পেডাগজি টেক্স ইন টু একাউণ্ট দ্য টিচাৰ্ছ, ষ্টুডেণ্ট, টিচিং লাৰ্ণিং এক্টিভিটি এণ্ড অলছ' দ্য লাৰ্ণিং এনভাইৰমেণ্ট। এই শিক্ষা বিজ্ঞানৰ পৰিসৰৰ অন্তৰ্ভুক্ত বিষয়সমূহ হৈছে টিচাৰ্ছ, শিক্ষকসকল, শিক্ষাৰ্থীসকল, শিকন শিক্ষণ প্ৰক্ৰিয়া বা কাৰ্য, আৰু মেইনলি দ্য লাৰ্ণিং এনভাইৰমেণ্ট। ডিউৰিং দ্য আৰ্লি ইয়াৰ্ছ অফ লাইফ, থ্ৰী এৰিয়াছ আৰ ৰিগাৰ্ডেড এজ দ্য প্ৰাইম এৰিয়াছ অফ লাৰ্ণিং এণ্ড ডেভেলপমেণ্ট। জীৱনৰ প্ৰাৰম্ভিক পৰ্যায়ত তিনিটা দিশক বিশেষভাৱে গুৰুত্বপূৰ্ণ হিচাপে বিবেচনা কৰা হয়। সেয়া হৈছে কমিউনিকেশ্যন এণ্ড লেংগুৱেজ। কিয়নো আমি সমাজত জীয়াই থাকিবলৈ, আমি মানুহ হিচাপে জীয়াই থাকিবলৈ মানুহৰ লগত, আন ব্যক্তিৰ লগত আমি সংযোগ স্থাপন কৰিবই লাগিব, আৰু সেয়েহে আমি কমিউনিকেশ্যন অৰ্থাৎ আমি সংযোগ স্থাপন কৰোঁ। আৰু এই সংযোগ কিদৰে হয়? এই সংযোগ হয় আমাৰ ভাষাৰ জৰিয়তে। ভাষা হৈছে আমাৰ এটা অস্ত্ৰ, আৰু এই অস্ত্ৰৰ জৰিয়তে আমি আনৰ সৈতে সংযোগ স্থাপন কৰি সামাজিক জীৱনৰ গতি নিৰ্ধাৰণ কৰোঁ। দেন ফিজিকেল ডেভেলপমেণ্ট। আমাৰ কোৱা হয় যে দেহ ভালেই মন ভাল, গতিকে প্ৰাৰম্ভিক পৰ্যায়ৰ এক গুৰুত্বপূৰ্ণ বিষয় হৈছে ফিজিকেল ডেভেলপমেণ্ট। আমাৰ শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা বা আগতীয়া বাল্যকাল শিক্ষা ব্যৱস্থা, এই সকলো শিক্ষা ব্যৱস্থা বা শিক্ষাৰ ধাৰণাই শিশুসকলৰ সৰ্বাংগীন বিকাশৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে যদিও ফিজিকেল ডেভেলপমেণ্ট অৰ্থাৎ শাৰীৰিক বিকাশ আন আন বিকাশৰ লগত সম্পৰ্কযুক্ত। যদিহে আমি শাৰীৰিকভাৱে বিকশিত নহওঁ, তেতিয়াহ'লে আমাৰ মানসিক বিকাশৰ ক্ষেত্ৰতো কিছু প্ৰভাৱ পৰিব বা আৱেগিকৰ ক্ষেত্ৰতো প্ৰভাৱ পৰিব। গতিকে আমি শাৰীৰিকভাৱে সুস্থ হ'লেহে আমি মানসিকভাৱে আনৰ সৈতে সংযোগ স্থাপন কৰি আমাৰ ব্যক্তিগত আৰু সামাজিক জীৱনক সুখী কৰি তুলিব পাৰোঁ। দেন পাৰ্চনেল কমা ছ'চিয়েল এণ্ড ইম'চনেল ডেভেলপমেণ্ট। পাৰ্চনেল ব্যক্তিগত, সামাজিক আৰু ইম'চনেল ডেভেলপমেণ্ট। যেতিয়া আমি সামাজিকভাৱে এডজাষ্ট কৰিবলৈ সক্ষম হওঁ, তেতিয়াহে আমি সমাজত এডজাষ্ট কৰিবলৈ সক্ষম হওঁ। আৰু এই সামাজিক আৰু ব্যক্তিগত সামাজিকীকৰণৰ ক্ষেত্ৰত অতিকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে আৱেগিক বিকাশ। যদিহে আমাৰ মন বেয়া, যদিহে আমি আৱেগিকভাৱে ভাগি পৰোঁ, তেতিয়া আমি আমাৰ ব্যক্তিগত তথা আমাৰ সামাজিক জীৱনত আমি সুখী হ'ব নোৱাৰোঁ বা আমি এডজাষ্ট কৰিবলৈ অসক্ষম হ'ম। গতিকে আগতীয়া বাল্যকাল স্তৰ বা জীৱনৰ প্ৰাৰম্ভিক পৰ্যায়ত এই তিনিটা বিষয় বিশেষভাৱে গুৰুত্বপূৰ্ণ। কমিউনিকেশ্যন এণ্ড লেংগুৱেজ, ফিজিকেল ডেভেলপমেণ্ট, পাৰ্চনেল, ছ'চিয়েল এণ্ড ইম'চনেল ডেভেলপমেণ্ট। সেয়েহে শিক্ষকসকলে বা পিতৃ মাতৃসকলে এই তিনিটা দিশৰ ক্ষেত্ৰত বিকাশ সাধন হোৱাটো
বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিব লাগে। সাম অফ দ্য কেৰেক্টাৰিষ্টিক্স অৰ ফিচাৰ্ছ অফ আৰ্লি চাইল্ডহুড ষ্টেজ, আগতীয়া বাল্যকালৰ ক্ষেত্ৰত কিদৰে বিকাশ সংঘটিত হয়, কি ধৰণৰ সামাজিক সঞ্চালনমূলক মানসিক আৱেগিক ভাষাৰ বিকাশ হয়, এই বিষয়ে আমি ফাৰ্ষ্ট পেপাৰত আলোচনা কৰিছোঁ। ইয়াতে আমি আগতীয়া বাল্যকাল স্তৰৰ কিছুমান কমন কিছুমান সাধাৰণ বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিম। ফাৰ্ষ্ট হৈছে ইনবৰ্ণ ৰিফ্লেক্সেছ, অৰ্থাৎ জন্মগত অনৈচ্ছিক ক্ৰিয়া। যেতিয়া আমি কিছুমান কাৰ্য ৰিফ্লেক্সেছ, অৰ্থাৎ আমি ইচ্ছা আমি অনিশ্চিতভাৱে আমি কৰোঁ, অৰ্থাৎ যেতিয়া আমাক কোনোবাই কিবা এটা বিষয়ে আমাক জ্ঞান প্ৰদান কৰিবলৈ লয়, আমি সেয়া গ্ৰহণ কৰিবলৈ প্ৰয়াস কৰোঁ, সেয়া হৈছে এক সাধাৰণ ৰিফ্লেক্স। কিন্তু শিশুসকলৰ ক্ষেত্ৰত কি হয়, যেতিয়া তুমি শিশুটিক মৰম কৰিবা, তোমাকো শিশুটোৱে আদৰেৰে গ্ৰহণ কৰিব। যদিহে তুমি শিশুটিক খং কৰা, গালি পৰা, তেতিয়া শিশুটিও তোমাৰ প্ৰতি এক নিগেটিভ ধৰণৰ মনোভাৱ গঠন কৰিব। চ' ইনবৰ্ণ ৰিফ্লেক্সেছ দেন কিউৰিয়াচিটি। শিশুসকল সাধাৰণতে কৌতূহলী হয়, কৌতূহল প্ৰিয়। আমি কৈছোঁ যে শিশুৰ এয়া কালটোক আমি কোৱেশ্যনিং ষ্টেজ বুলি কৈছোঁ। যেতিয়াই কোনোবা এটা কথা তেওঁলোকে শুনে বা কিবা দেখে, তেওঁলোকৰ হাজাৰটা প্ৰশ্ন তেওঁলোকৰ মনলৈ আহে, যেনে এইটো কি, এইটো মানে কি, এইটো কিয় হ'ল, এইটো হ'লে কি হ'ব, সেইটো হ'লে কি হ'ব, আৰু এই ধৰণৰ হাজাৰটা প্ৰশ্নই পিতৃ মাতৃ আৰু শিক্ষকক ব্যতিব্যস্ত কৰি তোলে। আৰু এয়া ব্যতিব্যস্ত কৰাৰ মূলতে হৈছে তেওঁলোকৰ কৌতূহল প্ৰৱণতা। দেন ইক'চেণ্ট্ৰিজিম, আমি এই বিষয়ে আগতেও উল্লেখ কৰিছোঁ যে শিশুসকল ইক'চেণ্ট্ৰিক হয়, তেওঁলোক আত্মকেন্দ্ৰিক হয়, তেওঁলোকে নিজৰ আত্মসন্তুষ্টিৰ কথা তেওঁলোকে অধিকভাৱে ভাবিবলৈ লয়। তেওঁলোকৰ নিজৰ খেলা বস্তু, তেওঁলোকৰ পুতলা, তেওঁলোকৰ মাক দেউতাক, তেওঁলোকৰ বন্ধু, তেওঁলোকৰ আইতাক, সকলোবোৰ বিষয় তেওঁলোকে নিজৰ বুলি নিজৰ হিচাপে বিবেচনা কৰি সেয়া আনৰ লগত তেওঁলোকে ভাগ বতৰা ল'বলৈ প্ৰয়াস কৰিব নিবিচাৰে। দেন কনক্ৰিট থিংকিং, মূৰ্ত চিন্তা, অৰ্থাৎ শিশুসকলে এবষ্ট্ৰেক্ট থিংকিং কৰিব নোৱাৰে। আমি যিদৰে কিছুমান কথা চিন্তা কৰিবলৈ লওঁ যে মৃত্যু কি, মৃত্যুৰ পিছত মানুহৰ কি হয়, এইবোৰ হৈছে আমাৰ কিছুমান বিমূৰ্ত চিন্তা। কিন্তু শিশুসকলে কিন্তু সেই ধৰণৰ বিমূৰ্ত চিন্তা কৰিব নোৱাৰে, তেওঁলোকৰ চিন্তাসমূহ একেবাৰে মূৰ্ত কনক্ৰিট। তেওঁলোকে দেখা পায় জোন বাইটি আৰু সোধে চান্দা মামা ক'ত, সেয়া চান্দা মামা। তেওঁলোকে ভাবিবলৈ অসক্ষম যে পৃথিৱীত এনেকুৱা এটা গ্ৰহ আছে যি গ্ৰহটোৱে আমাক ৰাতি পোহৰ দিয়ে। তেওঁলোকৰ দৃষ্টিত সেয়া হৈছে এক চান্দা মামা, আৰু সেই চান্দা মামাই হৈছে তেওঁলোকৰ কনক্ৰিট থিংকিং। দেন এটেনশ্যন স্পান, ইট ইজ মষ্ট ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক্স অফ আৰ্লি চাইল্ডহুড ষ্টেজ, আগতীয়া বাল্যকাল স্তৰত লগত আমি যিসকল জড়িত আপোনালোক পিতৃ মাতৃসকল, আমি সকলোৱে জনা উচিত যে শিশুৰ এটেনশ্যন স্পান কিমান, অৰ্থাৎ শিশুৰ মনোযোগৰ পৰিসৰ, শিশুৱে একে এঠাৰিয়ে কিমান সময়ৰ বাবে মনোযোগ প্ৰদান কৰিব পাৰে। দেন হাইপথেটিকেল থিংকিং, অৰ্থাৎ পৰিকল্পিত চিন্তা, শিশুসকলে কিছুমান পৰিকল্পিত চিন্তা কৰি তেওঁলোকৰ চিন্তাসমূহ অধিক পৰিকল্পিত নহয় বা তেওঁলোকে হাইপথেটিকেলি তেওঁলোকে ইমাজিনেশ্যন কৰি লয় যে এইটো হ'লে আমাৰ এই ধৰণৰ কামবিলাক হ'ব। দেন ইমিটেশ্যন, ইট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং, ইমিটেশ্যন মিন অনুকৰণ, শিশুসকলে আনক অনুকৰণ কৰে আৰু এই অনুকৰণৰ ভিত্তিতে তেওঁলোকে শিকি লয়, বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰে। দেন ৰিপিটেশ্যন, পুনৰাবৃত্তি, শিশুসকলে এই ৰিপিটেশ্যনৰ জৰিয়তে বিভিন্ন ধৰণৰ জীৱনৰ শিক্ষা লাভ কৰে, চাইকেল চলোৱা, খোজ কঢ়া বা হাতৰ আখৰ লিখা, কবিতা আবৃত্তি কৰা, এই সকলোবোৰ তেওঁলোকে কিদৰে শিকে, থ্ৰু ৰিপিটেশ্যন। দেন লাৰ্ণিং বাই ডুইং, তেওঁলোকে এই কামৰ জৰিয়তে শিকে, যেতিয়া তেওঁলোকে চাইকেল চলাবলৈ শিকে তেওঁলোকে সেয়া প্ৰেক্টিকেলি
সেয়া ফিল্ডত নামি লয়, তেওঁলোকে তেওঁলোকে চাইকেলখন চুই চাই সেইখন তেওঁলোকে চলাবলৈ চেষ্টা কৰে, আৰু সেই চেষ্টাৰ জৰিয়তে তেওঁলোকে এদিন চাইকেল চলাবলৈ সক্ষম হৈ উঠে। এক্সপ্ল'ৰেশ্যন অন্বেষণ, তেওঁলোকে এক্সপ্ল'ৰ কৰি ভাল পায়। তেওঁলোকে কোনোবা এটা, আমি বহুত সময়ত দেখা পাওঁ শিশুসকলে তেওঁলোকৰ বিভিন্ন ধৰণৰ কাৰ্য কৰে, তেওঁলোকে মাটিৰে কিবা এটা বনাইছে, কাগজৰ টুকুৰাৰে কিবা এটা নাও বনাইছে, ঘৰ বনাইছে, কোনোবা এটা মূৰ্তি বনাইছে। চ' এই সকলোবিলাক হৈছে তেওঁলোকৰ এক্সপ্ল'ৰেশ্যন। গতিকে আমি শিক্ষকসকলে, আপোনালোক সকলোৱে শিশুসকলৰ এই বৈশিষ্ট্যসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰি এই বৈশিষ্ট্যসমূহৰ ভিত্তিত তেওঁলোকক শিক্ষা প্ৰদান কৰা উচিত। গতিকে শিক্ষাৰ্থীসকল, আজি আমি এই ডিছকাশ্যনত এই ফাৰ্ষ্ট মডিউলৰ প্ৰথম বিষয়ে আলোচনা কৰিলোঁ। ইয়াৰ নেক্সট ভিডিঅ'টোত আমি এই পাঠৰ লাষ্ট অংশৰ বিষয়ে আলোচনা কৰিম। আজিলৈ ধন্যবাদ।